নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা। মিজোৰামত বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ 40টা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হৈছে। 100% সমষ্টিতে এটা পৰ্যায়ত ভোটগ্ৰহণ অনুষ্ঠিত হৈছে আৰু মিজোৰামৰ নিৰ্বাচনত এইবাৰ ভোটাৰৰ সংখ্যা হৈছে 8,51,000 আৰু তাৰে 5,00,000ই হৈছে যুৱ ভোটাৰ, অৰ্থাৎ 18 বছৰৰ পৰা 40 বছৰ বয়সৰ 5,00,000 ভোটাৰ্ছ আছে। গতিকে এক প্ৰকাৰ ক'ব পাৰি তেওঁলোকে নিৰ্ণয় কৰিব মিজোৰামৰ ভৱিষ্যত। মিজোৰামৰ যি নিৰ্বাচনী বতাহ, সেই বতাহ ভাৰতবৰ্ষৰ আন ৰাজ্যসমূহতকৈ পৃথক, স্বাভাৱিকতে পৃথক, কাৰণ মিজোৰামৰ জীৱনশৈলী বা মিজোৰামৰ যি ৰাজনৈতিক প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া ভাৰতবৰ্ষৰ আন ৰাজ্যসমূহতকৈ পৃথক। আৰু তাৰ সমান্তৰালকৈ উত্তৰ পূৰ্বাঞ্চলৰ যি যি ৰাজ্যসমূহ আছে, সেই ৰাজ্যসমূহৰ সৈতেও মিল নাই মিজোৰামৰ নিৰ্বাচনী বতাহৰ, নিৰ্বাচনী প্ৰক্ৰিয়াৰ। মন কৰিব, 3খন বিদেশী ৰাষ্ট্ৰই নিৰ্ণয় কৰিছে মিজোৰামৰ নিৰ্বাচন, আংশিকভাৱে নিৰ্ণয় কৰিছে মিজোৰামৰ নিৰ্বাচন, ইজৰাইল, ম্যানমাৰ আৰু বাংলাদেশ। প্ৰথমতে কৈ লওঁ, উত্তৰ পূৰ্বাঞ্চলৰ নিৰ্বাচনত বাংলাদেশে ভূমিকা লয়, কাৰণ বাংলাদেশৰ পৰা অবৈধভাৱে প্ৰবজিত হৈ উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যত, মূলতঃ অসম, অৰুণাচল প্ৰদেশ, মণিপুৰৰ ত্ৰিপুৰাত বসবাস কৰি থকা লোকসকল নিৰ্বাচনী ইছ্যু হয় আৰু ৰাজনৈতিক দলসমূহে সেইসমূহ লোকক চিনাক্ত কৰি বিতাড়িত কৰাৰ প্ৰতিশ্ৰুতি দি নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈ চেষ্টা কৰে। কিন্তু মিজোৰামত ইয়াৰ পৃথক এখন ছবি। MNF, মিজো নেশ্যনেল ফ্ৰণ্ট, অৰ্থাৎ জোৰাম থাংগাৰ যিটো দল বৰ্তমান শাসনত আছে, তেওঁলোকে প্ৰতিশ্ৰুতি দিছে প্ৰবজিত, ম্যানমাৰৰ পৰা প্ৰবজিত হৈ অহা লোকসকল, বাংলাদেশৰ পৰা প্ৰবজিত হৈ অহা লোকসকল, অতি সম্প্ৰতি মণিপুৰত যি সংঘৰ্ষ হৈছিল, গোষ্ঠীগত সংঘৰ্ষ, সেই সংঘৰ্ষত মণিপুৰ এৰি পলায়ন কৰা লোকসকল, যিসকল মিজোৰাম পাইছেগৈ, বাংলাদেশৰ পৰা মিজোৰামলৈ আশ্ৰয় বিচাৰি অহা লোকসকল, ম্যানমাৰৰ পৰা আশ্ৰয় বিচাৰি অহা লোকসকল আৰু মণিপুৰৰ পৰা আশ্ৰয় বিচাৰি অহা লোকসকলক মানৱীয় দৃষ্টিকোণেৰে অনাগত সময়ত সাহায্য প্ৰদান কৰাৰ প্ৰতিশ্ৰুতি দি নিৰ্বাচনী বৈতৰণী পাৰ হ'ব চেষ্টা কৰিছে মিজো নেশ্যনেল ফ্ৰণ্টে। আৰু তেওঁলোকে নিৰ্বাচনী প্ৰতিশ্ৰুতিত, সংকল্প পত্ৰত সেই কথা উল্লেখ কৰিছে। তেওঁলোকে জো ইউনিফিকেশ্যনৰ কথা উল্লেখ কৰিছে, অৰ্থাৎ নৃগোষ্ঠীয়ভাৱে সাদৃশ্য থকা বা একে নৃগোষ্ঠীয় মূলৰ বা একে নৃগোষ্ঠীয় থালৰ যিসকল লোক ম্যানমাৰৰ পৰা, যিসকল চীন লোক প্ৰবজিত হৈ আহিছে মিজোৰামলৈ, বা কুকি চিনমূলীয়া যিসকল লোক বাংলাদেশৰ পৰা প্ৰবজিত হৈ আহিছে মিজোৰামলৈ, বা কুকি মূলৰ যিসকল মণিপুৰৰ পৰা পলায়ন কৰিছে মিজোৰামলৈ, সেইসকল লোকক লগত লৈ, স্থানীয় মিজোসকলক লগত লৈ আৰু সেইসকল লোকক একেলগ কৰি একত্ৰীকৰণৰ কথা বা প্ৰতিশ্ৰুতি MNF-এ প্ৰদান কৰিছে। আৰু তেওঁলোকে এই প্ৰতিশ্ৰুতি প্ৰদান কৰাৰ ভেটি হিচাপে উপস্থাপন কৰিছে ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া সুৰক্ষা প্ৰদান কৰাৰ দাবী সদতখনক। যিহেতু তেওঁ এজন ৰাজ্যৰ মুখ্যমন্ত্ৰী, ৰাজ্যখনৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছে, গতিকে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বিষয় এটাত তেওঁৰ প্ৰতিশ্ৰুতি কেনেকৈ দিব পাৰে, সেয়া বিশ্লেষণৰ বিষয় বা আলোচনাৰ বিষয়। কিন্তু সেই প্ৰতিশ্ৰুতি দিয়া হৈছে, জো ইউনিফিকেশ্যনৰ প্ৰতিশ্ৰুতি দিয়া হৈছে। বৰ্তমান আজিৰ তাৰিখত ম্যানমাৰৰ পৰা চীনমূলীয়া প্ৰায় 33,000 লোকে মণিপুৰত আশ্ৰয় লৈ আছে। ম্যানমাৰত যি অস্থিৰ পৰিস্থিতি, সেই অস্থিৰ পৰিস্থিতিৰ পৰা ৰক্ষা পাবলৈ, পৰিত্ৰাণ পাবলৈ মিজোৰামলৈ পলায়ন কৰি তেওঁলোক মিজোৰামত আশ্ৰয় লৈ আছে। বাংলাদেশৰ পৰা বিভিন্ন কাৰণত কুকি চীন মূলৰ লোকসকলে পলায়ন কৰিছে আৰু মণিপুৰত মেইতেইসকলৰ সৈতে হোৱা সংঘৰ্ষৰ ফলত কুকি লোকসকলে মণিপুৰৰ পৰা পলায়ন কৰিছে। এই সকলো লোকক সকলো ধৰণৰ সুবিধা MNF চৰকাৰে আগবঢ়াইছে আৰু তেওঁলোকে যি সুবিধা আগবঢ়াইছে সেই কথাও তেওঁলোকে সংকল্প পত্ৰত উল্লেখ কৰিছে আৰু প্ৰতিশ্ৰুতি দিছে অনাগত সময়তো সেই সুবিধা আগবঢ়াই লৈ যাব। এতিয়া প্ৰশ্ন হয়, মিজোৰামৰ যি 5,00,000 যুৱ ভোটাৰ্ছ আছে, তেওঁলোকে MNF-ৰ এই সংকল্পক কেনেদৰে গ্ৰহণ কৰিব? MNF-ৰ মুৰব্বী জোৰাম থাংগাৰ বয়স 80 বছৰ, গতিকে বয়স তেওঁৰ পক্ষত আছেনে নাই, সেয়ে এক ডাঙৰ প্ৰশ্ন। যুৱ প্ৰতিনিধিসকলে বা যুৱ ভোটাৰসকলে মণিপুৰত পৰিৱৰ্তন বিচাৰিছে। মণিপুৰ দেশৰ ভিতৰত শিক্ষাৰ ক্ষেত্ৰত প্ৰথম স্থানত থকা এখন ৰাজ্য, 100% শিক্ষিত, গতিকে তেওঁলোকক প্ৰয়োজন চাকৰিৰ, তেওঁলোকক প্ৰয়োজন নিয়োজনৰ, তেওঁলোকক প্ৰয়োজন এনে এক পৰিৱেশৰ যি পৰিৱেশত উদ্যোগ গঢ় লৈ উঠে, পৰ্যটন উদ্যোগ গঢ় লৈ উঠে আৰু এই উদ্যোগসমূহে তেওঁলোকক যাতে নিয়োজনৰ এক কোনো এটা খণ্ডত নিয়োজিত হোৱাৰ যাতে এক অৱকাশ দিয়ে, তেনেধৰণৰ এক মিজোৰামৰ সপোন দেখে সেই যুৱশক্তিয়ে। গতিকে সেই যুৱশক্তিয়ে MNF-ক সমৰ্থন, এই ইস্যুটোত MNF-ক কেনেদৰে সমৰ্থন দিব সেয়া লক্ষণীয়। কিন্তু MNF-ৰ এই সংকল্প পত্ৰৰ বিৰোধিতা কোনো এটা দলে কৰা নাই, কাৰণ MNF-ৰ সদস্যসকলো মিজো বা
সেই একে নৃগোষ্ঠীয় থালৰ আৰু অন্যান্য দলসমূহৰ যিসকল সদস্য তেওঁলোকো নৃগোষ্ঠীয় থালৰ 87% খ্ৰীষ্টিয়ান অধ্যুষিত মিজোৰাম গতিকে বিভিন্ন সময়ত দেখা যায় খ্ৰীষ্টিয়ান ধৰ্মীয় যিবোৰ অনুষ্ঠান প্ৰতিষ্ঠান সেইবোৰেও যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰে বিশেষকৈ এন জি অ'সমূহে আৰু খ্ৰীষ্টানসমূহে এটা উমৈহতীয়া মঞ্চ হৈছে মিজো নেশ্যনেল ফৰাম আৰু মিজো নেশ্যনেল ফৰামে মেমৰেণ্ডম অফ আণ্ডাৰষ্টেণ্ডিং বুজাবুজিৰ চুক্তি স্বাক্ষৰ কৰিছে গোটেইকেইটা ৰাজনৈতিক দলৰ সৈতে আৰু সেই বুজাবুজিৰ চুক্তিত বিভিন্ন অনুশাসনেৰে পৰিচালিত হ'ব লাগিব কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা কৰিব নোৱাৰিব বৃহৎভাৱে পষ্টাৰিং কৰি অপৰিষ্কাৰ এক পৰিৱেশৰ সৃষ্টি কৰিব নোৱাৰিব মিজোৰামত এনেধৰণৰ কথাবোৰ উল্লেখ কৰা হৈছে আৰু সেই কথাবোৰ মানিয়ে কোনো এটা দলেই হিংসাত্মক পৰিস্থিতিৰ সৃষ্টি কৰা নাই খুব হাই উৰুমি দেখা পোৱা নাযায় হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি নহয় সকলো শান্তিপূৰ্ণভাৱে হয় আৰু সেয়া সম্ভৱ হৈছে সেই এন জি অ'সমূহৰ কাৰণে বা ধৰ্মীয় অনুষ্ঠান প্ৰতিষ্ঠানসমূহৰ কাৰণে এতিয়া যদি যুঁজখনৰ কথা ক'বলৈ যোৱা যায় যুঁজখন তিনিকুণীয়া যুঁজ বুলি বিভিন্ন ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে তিনিকুণীয়া যুঁজত অন্তৰ্ভুক্ত হৈ আছে এম এন এফ শাসক দল কংগ্ৰেছ বহু বছৰ মিজোৰাম শাসন কৰিছিলে আৰু এটা দল জেড পি এম জোৰাম পিপুলছ মুভমেণ্ট এই দলটো নেতৃত্ব বহন কৰিছে লাল ডাও মা নামৰ এগৰাকী অৱসৰপ্ৰাপ্ত আই পি এছ বিষয়াই তেওঁ ইন্দিৰা গান্ধীৰ নিৰাপত্তাৰ দায়িত্বত আছিলে এই দলটোৱে যোৱাবাৰ 8% ভোট পাইছিল আৰু 8 বিধায়ক জয়যুক্ত হৈ আহিছিল এই দলটোৱেও আত্মপ্ৰকাশ কৰিছে শক্তিশালীভাৱে এই দলটোৰ নতুন মুখৰ সূচনা হৈছে তেওঁলোকে নতুন নতুন প্ৰাৰ্থীক টিকেট প্ৰদান কৰিছে আৰু তেওঁলোকে নিৰ্বাচনত অৱতীৰ্ণ হৈছে আৰু তেওঁলোকে আশা কৰিছে যে যুৱচাম যি পৰিৱৰ্তন বিচাৰি আছে সেইসকল জেড পি এমৰ প্ৰতি আকৰ্ষিত হ'ব আৰু জেড পি এমে এককভাৱে চৰকাৰ গঠন কৰিব বিজেপিৰ বেলিকা বিজেপিয়ে যোৱাবাৰ এখন আসন দখল কৰিবলৈ সক্ষম হৈছিলে প্ৰায় 8% ভোটেৰে যোৱাবাৰ তেওঁলোকে 39 আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল এইবাৰ তেওঁলোকে 23 আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে অৰ্থাৎ কিছু সংকুচিত হৈছে কিন্তু তেওঁলোকেও অনাগত সময়ত যেতিয়া যিদিনাখন ফলাফল ঘোষণা হ'ব যদিহে উলম্ব বিধানসভাৰ এখন আমাৰ সন্মুখত দেখা পোৱা যায় তেতিয়া বিজেপিয়ে জেড পি এমৰ সৈতে যদি চৰকাৰ গঠন কৰে তেতিয়াও আচৰিত হ'বলগীয়া কোনো হ'ব কাৰণ বিজেপিয়ে এইবাৰ নিৰ্বাচনত এম এন এফক খুৰধাৰ সমালোচনা কৰাৰ পৰিলক্ষিত হৈছে বিজেপিয়ে ক'ব বিচাৰে বিজেপিৰ মন্ত্ৰীসকলে কয় যিসকলে কেম্পেইন কৰিবলৈ গৈছিল নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈছিল মিজোৰামত তেওঁলোকে কয় এম এন এফৰ মুৰব্বী জোৰাম থাংগাই দিল্লীত এন ডি এৰ অংশীদাৰ হৈ থাকে দিল্লীলৈ গৈ এন ডি এৰ অংশীদাৰ হোৱাৰ কথা কয় আৰু মিজোৰামলৈ আহি বিজেপিৰ বিৰুদ্ধাচৰণ কৰে আৰু কংগ্ৰেছেও শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিছে ৰাহুল গান্ধীয়ে সুশৰীৰে উপস্থিত হৈ নিজেই মিজোৰামলৈ গৈ তেওঁ নিৰ্বাচনত তেওঁ অংশগ্ৰহণ কৰিছিল আৰু তেওঁ ক'ব খোজে বিজেপি খ্ৰীষ্টিয়ান বিৰোধী আৰু বিজেপিৰ সৈতে গোপনে বুজাবুজি কৰা জেড পি এমও খ্ৰীষ্টিয়ান বিৰোধী বা এম এন এফ যিহেতু বিজেপিৰ অংশীদাৰ বিজেপিৰ সৈতে মিত্ৰতা আছে জেড পি এমও খ্ৰীষ্টিয়ান বিৰোধী বুলি ৰাহুল গান্ধীয়ে ক'ব খোজে ৰাহুল গান্ধীৰ বক্তব্যক কেনেদৰে মিজোবাসীয়ে গ্ৰহণ কৰে সেয়াও লক্ষণীয় হ'ব কাৰণ লালথেল হাওলা নাই লালথেল হাওলাই অৱসৰ গ্ৰহণ কৰিছে ৰাজনীতিৰ পৰা তেওঁৰ ঠাইত লাল চাওতাই দায়িত্ব লৈছে গতিকে সেই আগৰ সেই লালথেল হাওলাক যিজন জনপ্ৰিয়জন মিজোৰামৰ নেতা আছিল তেওঁ যিহেতু এইবাৰ নাই লাল চাওতাৰ কাৰণে অগ্নি পৰীক্ষা তেওঁ কংগ্ৰেছ দলটো কিমান আগবঢ়াই লৈ যাব পাৰে বা তেওঁক মিজোবাসীয়ে কেনেদৰে গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব থুলমূলকৈ এইসমূহ আছিল নিৰ্বাচনী ইছ্যু আৰু তাৰোপৰি এম এন এফ যিহেতু শাসনত আছিলে গতিকে এম এন এফৰ বিৰুদ্ধে প্ৰতিষ্ঠান বিৰোধী ঢৌ নোহোৱা নহয় আছে আৰু এম এন এফৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগো আছে এম এন এফে ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট প্লেনৰ প্ৰতিশ্ৰুতি দি 2018 চনত নিৰ্বাচনী বৈতৰণি পাৰ হৈছিলে 3,00,000 টকা বিভিন্ন খণ্ডত বিভিন্ন লোকক দিয়াৰ প্ৰতিশ্ৰুতি দিছিলে কিন্তু সেই প্ৰতিশ্ৰুতি পালন নকৰিলে বুলি কোনে ক'ব খোজে কংগ্ৰেছে ক'ব খোজে গতিকে স্থানীয় সেই বিষয়সমূহো আছে যথেষ্ট শান্তিপূৰ্ণভাৱে নিৰ্বাচন হৈ গৈছে মন কৰিব এনে এখন ৰাজ্য ইজৰাইলৰ প্ৰসংগটো আছে চি ডব্লিউ মন কৰিব ইজৰাইলে যেতিয়া হামাছক আক্ৰমণ কৰিছিলে তেতিয়া চি ডব্লিউ চিয়ে এটা প্ৰস্তাৱ গ্ৰহণ কৰিছিল প্ৰস্তাৱটো হৈছে পেলেষ্টাইনৰ সমৰ্থনৰ প্ৰস্তাৱ পেলেষ্টাইন এখন সাৰ্বভৌম ৰাষ্ট্ৰ হিচাপে আত্মপ্ৰকাশ কৰাৰ বা পেলেষ্টাইনে স্বতন্ত্ৰভাৱে আত্মপ্ৰকাশ কৰাত চি ডব্লিউ চিয়ে কংগ্ৰেছ ৱৰ্কিং কমিটিয়ে সমৰ্থন আগবঢ়াইছিল আৰু এই স্থিতি ভাৰত চৰকাৰৰ কিন্তু চি ডব্লিউ চিৰ এই স্থিতিক এনেভাৱে উপস্থাপন কৰা হ'ল যি এনেভাৱে উপস্থাপন কৰা হ'ল যাৰ ফলত মিজোবাসী ক্ষোভিত হ'ল এতিয়া কেনেভাৱে উপস্থাপন কৰা হ'ল কংগ্ৰেছ ইজৰাইল বিৰোধী দল হিচাপে আৰু ইজৰাইলৰ লগত মিজোৰামৰ সম্পৰ্ক কি মিজোৰামত একাংশ লোকে ভাবে বা প্ৰমাণ হৈছে 3,000 বছৰৰ আগতে তেওঁলোক ইজৰাইলৰ বাসিন্দা আছিলে তেতিয়াৰ ইজৰাইলৰ বাসিন্দা আছিলে তেতিয়াৰ সেই ভূখণ্ডত তেওঁলোকে বাস কৰিছিলে আৰু তেওঁলোক তাৰ পৰা বিতাড়িত হোৱাত বিভিন্ন সেই বেল্টটোৰ বা বিভিন্ন বিশ্বৰ বা সেই অংশৰ এছিয়া মহাদেশৰ বিভিন্ন অংশত সংস্থাপিত হৈ সদৌ শেষত তেওঁলোক মিজোৰাম পাইছিল হৈ আৰু মিজোৰামত নিগাজি গৈ থাকিবলৈ লৈছিল আৰু তেওঁলোকৰ যে ইজৰাইলৰ সৈতে সম্পৰ্ক আছে তাৰ প্ৰমাণ পোৱা গৈছে আৰু যিসকলৰ সম্পৰ্ক থকাৰ প্ৰমাণ পোৱা গৈছে যিসকল ইজৰাইলী মূলৰ বুলি প্ৰমাণ পোৱা গৈছে সেইসকল লোকক ইজৰাইলত
বসবাস করার এক সুবিধা প্রদান করে আর ইয়ার পরিপ্রেক্ষিততে কুকি মূলর প্রায় 4,000 লোকে আজি কুপতি ইসরায়েলত এতিয়ালেকে ইসরায়েলত তেওঁলোক সংস্থাপিত হয়েছে বা ইসরায়েলের নাগরিকত্ব গ্রহণ করেছে। গতি এক আত্মিক সম্পর্ক আছে ইসরায়েল আর মিজোরামর, আর কংগ্রেসের এই স্থিতিক ইসরায়েল বিরোধী স্থিতি হিসাবে উপস্থাপন করা হল, যার ফলত কিছু লোক মিজোরামত কিছু লোক ক্ষোভিত হল। গতি ই কংগ্রেসের ভোট শেয়ারত প্রভাব বিস্তার করবনে নাই সেয়া লক্ষণীয় হব বা ডিসেম্বর 3 তারিখে গম পাওয়া যাব। থুলমূলক এইকটা মিজোরামর ইস্যু কিছু পৃথক দেশের অন্য রাজ্যতক নির্বাচনী প্রক্রিয়ার পৃথক। শান্তিপূর্ণ রূপত নির্বাচন অনুষ্ঠিত হয়েছে, দেশের অন্যতম এখন শান্তিপূর্ণ রাজ্য, কিন্তু এইখনতে 60 দশকত বিদ্রোহ আরম্ভ হয়েছিল। এমএনএ বর্তমানের শাসক দলট এই একটা বিদ্রোহী সংগঠন আছে, ইনসার্জেন্ট গ্রুপ আছিল। লালডেঙ্গা আর জোরাম থাঙ্গার নেতৃত্ব ভারত সরকারের বিরুদ্ধে ভারতবর্ষের বিরুদ্ধে যুদ্ধ ঘোষণা করেছিল, পৃথক মিজোরাম রাষ্ট্রের পোষকতা করেছিল। সেই 60 দশকত যেটা বাঁহ ফুলিছিল, বাঁহ ফুলার ফলত নিগনির বংশ বৃদ্ধি হয়েছিল অস্বাভাবিকভাবে, আর সেই নিগনিয়ে ধান খেতি আইজলের মিজোরামের ধান খেতি খাই নিঃশেষ করে দিয়ার ফলত দুর্ভিক্ষর সৃষ্টি হয়েছিল। আর সেই দুর্ভিক্ষক কানসার নিদিয়ার কারণে কারণ অসম সরকারে কানসার নিদিয়ার কারণে বা অসম সরকারে দুর্ভিক্ষ জর্জরিত লোকসকলক যে সাহায্য প্রদান করব লাগে সেই সাহায্য প্রদান নকরার ক্ষোভত সেই বিদ্রোহ আরম্ভ হয়েছিল। আর তেতিয়া মিজোরাম অসমৰ অংশ আছিলে, লুসাই হিলস নামেরে অংশ আছিলে। কংগ্রেস সরকারের সেই ভুল নীতির কারণে বিদ্রোহ আরম্ভ হয়েছিল, আর ইন্দিরা গান্ধীর নির্দেশত মিজোরামত আইজলত যুঁজারু বিমানের বোমা নিক্ষেপ করা হয়েছিল। আর স্বাধীন ভারতবর্ষের ইতিহাসত দেশের একটা অংশত যুঁজারু বিমানের বোমা নিক্ষেপ করা এইটোৱে একমাত্র অন্যতম একমাত্র উদাহরণ। কিন্তু কালক্রমত শান্তিবার্তা শান্তি চুক্তি স্বাক্ষরিত হল, সেই শান্তি চুক্তিও কংগ্রেসের পৃষ্ঠপোষকতা স্বাক্ষরিত হল। এই বিদ্রোহী সংগঠন এমএনএফ রূপান্তর হল একটা রাজনৈতিক দললে, মিজো ন্যাশনাল ফ্রন্ট। আর 1998 চনের পর 2008 চনলে মিজো ন্যাশনাল ফ্রন্টে শাসন করলে মিজোরাম। 2018 চনত পুনের শাসনলে আহিলে। লালডেঙ্গা ক্ষমা করব, লালডেঙ্গা 1990 চনের মৃত্যু হয়েছে, জোরাম থাঙ্গা সেই মৃদ্রোহী নেতাজন, ভারতীয় যে সংসদীয় গণতন্ত্রের এগারী অবিচ্ছেদ্য একটা অবিচ্ছেদ্য অংশ হয়ে পড়ল রাজনৈতিক দলট। গতি এয়া মিজোরামের ইতিহাস থুলমূলক, আর এই ইতিহাসে বর্তমান রাজনীতিক প্রত্যক্ষভাবে যদিও প্রভাব নেপেলায়, অন্যান্য এই ইস্যুবুরে মিজোরামত কেনেদরে নির্বাচনত প্রভাব পেলাব সেয়া লক্ষণীয় হব। আমি অপেক্ষা করব লাগবে ডিসেম্বর 3 তারিখে, তেতিয়া সকল কথা জলজল পটপট করে আমার সম্মুখত উলাই পড়ব। এমএনএফে সরকার গঠন করে নে, কংগ্রেসে সরকার গঠন করে নে, জেডপিএমে বিজেপির সঙ্গে সরকার গঠন করে নে, এমএনএফে বিজেপির সঙ্গে সরকার গঠন করে নে, এখন উলম্ব বিধানসভা আমার সম্মুখত ধরা দিয়ে সকল কথা গম পাম ডিসেম্বর 3 তারিখে। প্রিয় দর্শক, এই বিশ্লেষণের অবকাশ আজি মিজোরামের নির্বাচন কেনে পালে জানাব, মন্তব্য করে থাকবে আমার সঙ্গে সংযুক্ত হব পাৰিব আমার ইউটিউব হেন্ডেল আর ফেসবুক পেজের যোগেদি, চাই থাকিব নিউজ 18 অসম নর্থ ইস্ট। ধন্যবাদ।